এতিয়া আমি এইটো গম নোপোৱাকৈ আপোনাৰ মাছ মাৰি আছে আপোনাৰ মুখত আমি গম পালোঁ। হয়, এই সময়খিনিত আচলতে এই প্ৰাকৃতিক উৎসৱবিলাকত মাছ মাৰিব নালাগে বা আৰু নোৱাৰেও মাছ মাৰিব। কিন্তু এতিয়া আপুনি আমাক খবৰটো দিলে, এতিয়া এতিয়া আমি এইটো নিশ্চয় আমি তাত যাই ঠাইটোত যাই আমি তেওঁলোকক লগ কৰি আমি তেওঁলোকক এইটো এই আমাৰ মিনেনটো সম্পৰ্কত অৱগত কৰিম তেওঁলোকক। যোৱা বছৰৰ দৰে এইবাৰ আপোনালোকে সজাগতাৰ সভা সৃষ্টি কৰা নাই, সভা পতা নাই নেকি? পাতি আছোঁ, আমি পাতি আছোঁ সজাগতা সভা। আমি ঠায়ে ঠায়ে আমি কৰি আছোঁ। এই কিছুদিন আগত আমি পহুমাৰা নদীৰ তাত তাত এটা কৰিলোঁ, নদীৰ এই পাৰত আমি তাত এটা কৰিলোঁ। এই আমি এনেকৈ মাজে মাজে আমি সজাগতাৰ হেৰিটো আমি কৰি আছোঁ। এওঁলোকক মানে এতিয়া কি জৰিমনা বা কি কৰিব আপোনালোকে? আচলতে আচলতে জৰিমনাটো আমিতো জৰিমনা কৰিব নোৱাৰোঁ, সেইটো আমি তেওঁলোকক বুজাম। সেইটো এইটো তেওঁলোকো নিশ্চয় অৱগত নহয়, নাজানি কৰি আছে, আৰু তেওঁলোকক বুজাব লাগিব। আৰু যিখিনি আমাৰ সচেতন আমাৰ নাগৰিক আছে, নাগৰিকখিনিও ইয়াতে ভূমিকা এটা ল'ব লাগিব, ভাল ভূমিকা এটা ল'ব লাগিব। ভৱিষ্যতে কেনেকুৱা পদক্ষেপ হ'ব আপোনালোকৰ, যিহেতু সময়খিনি পাৰ হোৱা নাই এতিয়াও? এই ইয়াতে আমি ধৰক তেওঁলোকে যদি নুশুনে নুশুনে তেতিয়া আমি আমি পুলিচক খবৰ দিব লাগিব। আমি পুলিচক খবৰ দি পুলিচৰ দ্বাৰাই তেওঁলোকক পুলিচে তেওঁলোকক হেৰি কৰিব, ব্যৱস্থা ল'ব তেওঁলোকৰ ওপৰত। আমি নিজাকৈ আমি এইটো কৰিব নোৱাৰোঁ, আমাৰ সেইটো হেৰি নাই। আমাৰ আমি তেওঁলোকক মানে কি আমি বুজাব পাৰোঁ, আৰু বুজাই মিলাই তেওঁলোকক আমি এই সজাগতা কৰি আমি তেওঁলোকৰ এই কামটোৰ পৰা আমি তেওঁলোকক বিৰত ৰখাৰ কাৰণে চেষ্টা কৰিম আমি। এই বছৰ আপোনালোকক ক'ত অভিযান চলালে? এই বছৰত আমাক ক'লোৱে অলপ আগতে আমি পহুমৰা নদীত এনেকুৱা এটা হেৰি কৰিছিল, তাত যাই তেওঁলোকক বুজালোঁ। আৰু সেইটো কৰাৰ ফলত আমি তেওঁলোকক তাৰপিছত তেওঁলোকে আৰু বুজি এইটো জালতালে উঠাই নিলে।